নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমি আজি আলোচনা কৰিবলৈ লৈছোঁ যে বীজ গণিত ব্যৱহাৰ নকৰাকৈ বিভিন্ন গাণিতিক সমস্যাসমূহ কিদৰে সহজে সমাধান কৰিব পাৰি যিহেতু আমি শিকিবলৈ গৈ আছোঁ গতিকে একেবাৰে সাধাৰণ প্ৰশ্ন এটাৰ পৰা আৰম্ভ কৰিম আৰু পৰৱৰ্তী পৰ্যায়ত আমি ক্ৰমান্বয়ে কঠিন প্ৰশ্নলৈ আগবাঢ়ি যাম গতিকে আজি একেবাৰে সাধাৰণ প্ৰশ্ন আৰম্ভ হ'ব প্ৰথম প্ৰশ্নটো এইটো প্ৰশ্নটো তোমালোকে এবাৰ ভালদৰে পঢ়িছোৱা ত' আমি দেখিছোঁ প্ৰশ্নটোত এশ টকা দুজনৰ মাজত ভগাই দিবলৈ গৈছে দুজনৰ মাজত এনেদৰে ভগাই দিব লাগে যাতে ৰাম ৰাম আৰু য'ত মাজত ভগাব লাগে ৰামে তিনি অংশ পালে যদোৱে দুই অংশ পায় আমি নিৰ্ণয় কৰিব লাগে যে প্ৰত্যেকে কিমান টকাকৈ পাব ঠিক আছে ত' আমাৰ প্ৰশ্নটো কাষত আছে ত' আমি এখেলগে বুজিছোঁ যে আমি ভগাবলগীয়া টকাৰ পৰিমাণটো হৈছে এশ টকা এশ টকা আমি দুজনৰ মাজত ভগাব লাগে ৰাম আৰু যদু ৰামে পোৱা অংশ তিনি আৰু যদুৱে পোৱা অংশ দুই এটা কথা সকলোৱে বুজি পাইছোঁ যে এশ টকাটো ভগাই দিয়াৰ পাছত তিনি আৰু দুই এই দুটা অংশৰ মাজতে গোটেই টকাটো সোমাই থাকিব অৰ্থাৎ ডিষ্ট্ৰিবিউট হ'ব ত' দুটা অংশৰ সমষ্টি কিমান দুটা অংশই কিমান বুজাইছে মুঠ দুটা অংশৰ মান হৈছে পাঁচ অংশ তেতিয়াহ'লে আমি আৰু সহজভাৱে ক'ব পাৰোঁ যে আমাৰ মুঠ অংশই মুঠ টকাক বুজাই আছে পাঁচ টকাই পাঁচ টকা নহয় পাঁচ অংশই কিমান টকাক বুজাই আছে এশ টকাক বুজাই আছে পাঁচ অংশই যদি এশ টকাক বুজায় তেন্তে এক অংশক কিমান টকাই বুজাব এইটো জানিবৰ কাৰণে আমি কি কৰিব লাগিব পাছেৰে এশ গ্ৰহণ কৰিম তো এক অংশৰ মানে উলিয়াবলৈ হ'লে পাছেৰে এশ গ্ৰহণ কৰিলোঁ বিছ পাঁচ টকাই পাঁচ অংশই এশ টকাক বুজাইছে তেতিয়া এক অংশই বিছ টকাক বুজাইছে আমি উলিয়াব লাগে দুয়োজনে পোৱা অংশৰ টকাৰ পৰিমাণ গতিকে ৰামে তিনি অংশ পায় আমি যদি এক অংশৰমান পাই গ'লোঁ ৰামে তিনি অংশ পায় তেতিয়া তিনি অংশৰমান কিমান হ'ব তিনি পুৰণ বিছ ষাঠি আৰু দুই অংশৰমান কিমান হ'ব দুই পুৰণ বিছ কিমান হ'ব চল্লিছ আমি প্ৰশ্নটো বুজি পালে আকৌ এবাৰ অলপ চাফ চিকুণকৈ চাওঁ মুঠ টকা দিয়া আছিলে আমাৰ এশ টকা ৰামে তিনি অংশ পায় আৰু যদুৱে দুই অংশ পায় অংশত যদি চাওঁ দুইজনৰ অংশৰ যুগ ফল কিমান পাঁচ পাঁচ অংশই আমাৰ এশ টকাত বুজাইছে পাঁচ অংশই যদি এশ টকাত বুজায় এক অংশমান পাবৰ কাৰণে পাঁচে এশ ঘৰণকৈ উত্তৰটো কিমান পাম বিছ পাম কিন্তু পাঁচ অংশই এশ টকাত বুজালে এক অংশই আমাৰ বিছ টকাত বুজাব আমি উলিয়াব লাগে তিনি আৰু দুই অংশ মানে এক অংশমান আমি পাই যোৱাৰ লগে লগে তিনি আৰু দুই অংশ আমি সহজে উলিয়াব পাৰিম তেতিয়া তিনি অংশ হ'ব ষাঠি টকা তিনিয়ে বিছক পূৰণ কৰিলে ষাঠি টকা পাম আৰু দুই অংশ উলিয়াবলৈ কাৰণে দুইয়ে বিছক পূৰণ কৰিলে চল্লিছ টকা পাম ঠিক আছে আমি যিখিনি শিকিলোঁ এই শিকাখিনি ব্যৱহাৰ কৰি পৰৱৰ্তী অংকটো কৰিবলৈ চেষ্টা কৰোঁ প্ৰশ্ন এবাৰ পঢ়িছা একেধৰণৰ প্ৰশ্ন ইয়াতে দুজনৰ মাজত কিছু টকা ভগাব লাগে কিন্তু আমাক ইয়াত কিমান টকা ভগাব লাগে মুঠ টকাটো দিয়া নাই তাৰ পৰিৱৰ্তে কি দিছে দুইজনে অংশ দিছে আৰু ৰামে পোৱা টকাটো দিছে ৰামে কিমান টকা পাইছে ৰামে চৌবিছ টকা পাইছে ৰামে যদি চৌব্বিছ টকা পাইছে তো ৰামে পোৱা অংশটো আমি ইয়াত চাওঁ ৰামে পাইছে চাৰি অংশ আৰু যদুৱে পাইছে তিনি অংশ প্ৰশ্নটো একেবাৰে চাই লওঁ কিছু টকাই ৰাম আৰু যদুৰ মাজত ভগাব লাগে ৰামে চাৰি অংশ পালে যদুৱে তিনি অংশ পায় আৰু ৰামে পোৱা টকাৰ পৰিমাণ চৌব্বিছ টকা অৰ্থাৎ চাৰি অংশৰ মানটো আমাক দিয়া আছে চাৰি অংশই কিমান টকাক বুজাই আছে চৌবিছ টকাক বুজাই চাৰি অংশই যদি চৌব্বিছ টকাক বুজায় এক অংশ এক অংশই কিমান টকাক বুজাব ছটকাক বুজাব চাৰি চাৰিগুণ চৌব্বিছ ত' আমি কি উলিয়াব লাগে আমি এইবাৰ তিনি অংশমান উলিয়াব নালাগে আমি উলিয়াব লাগে দুইজনৰ মুঠ অংশ অৰ্থাৎ মুঠ টকাটো চাৰি আৰু তিনি মুঠ অংশ কিমান সাত সাত হ'ব আমি আগৰ অংকটোতে গৈছোঁ যে মুঠ অংশই মুঠ টকাটোক বুজাব সাত অংশই কিমান টকাক বুজাব সেইটো উলিয়াব পাৰিলে আমি কি ওলাই যাব আমাৰ মুঠ অংশমান এক অংশই যদি ছটকাক বুজায় এতিয়া সাত অংশই কিমান টকাক বুজাব ছেভেন ইন্টু ছিক্স ইকুৱেলচ টু ফৰ্টি টু ঠিক আছে আকৌ এবাৰ চাই লওঁ মুঠ টকা আমাক দিয়া নাই ৰামে পাইছে চাৰি অংশ যদিও তিনি অংশ মুঠ অংশ আমি চাৰি আৰু তিনি যোগ কৰি কিমান পালোঁ সাত অংশ পালোঁ মুঠ অংশ সাত ৰামৰ অংশ চৌব্বিছ চৌব্বিছ টকা ৰামৰ চাৰি অংশ পাইছিলে চাৰি অংশই চৌব্বিছ টকাক বুজাই আছে চাৰি অংশই যদি চৌবিছ টকাক বুজায় তেতিয়াহ'লে এক অংশৰমান আমি উলিয়াই ল'ম এক অংশৰমান আমি কিমান পাম চাৰি ছয় গুণ চৌব্বিছ চাৰি আৰু চৌবিছশুনকৈ ছয় গুণ ঠিক তেতিয়া আমি উলিয়াব লাগে মুঠ মুঠ টকা ত' মুঠ টকা কিহে বুজাব মুঠ টকাটোক সদায় মুঠ অংশটোৱে বুজাব মুঠ অংশ সাত এক অংশৰমান যদি ছয় হয় তেন্তে সাত অংশৰমান কিমান হ'ব বিয়াল্লিছ টকা আশা কৰোঁ অংকটো বুজিব পাৰিছা গতিকে এই আমি যিটো টেকনিক শিকিলোঁ এই টেকনিকটো পৰৱৰ্তী অংকসমূহত পৰৱৰ্তী যি ভিডিঅ' মই আপলোড কৰিম সেই ভিডিঅ'সমূহত আমি টান অংকৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিম গতিকে আজিলৈ ভিডিঅ'টো ইমানেই পৰৱৰ্তী ভিডিঅ'ত আমি এই নিয়মসমূহ প্ৰয়োগ কৰি বেলেগ অংক কৰিবলৈ চেষ্টা কৰিম